হেল্ল' এভৰিৱান, আকৌ আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। মেংগলোৰত আমি থকা হোমষ্টেটোৰ মই ভিডিঅ' দিম বুলি কৈছিলোঁ, দিবই পৰা নাছিলোঁ। আজি আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। আৰু এই হোমষ্টেটোৰ নাম আছিল আৰ্বান ৰিট্ৰিট হোমষ্টে হয়। আৰু এইফালে এইটো হৈছে মেইন গেটখিনিৰ পৰা আৰু সোমাই যাওঁতে, আৰু বিৰাট ধুনীয়াকৈ ৰাখিছে, পূৰা মানে ফুল লগাই থৈছে, গ্ৰীনেৰী কৰি ৰাখিছে আৰু মানে ধুনীয়াকৈ ডেক'ৰেশ্যন কৰি ৰাখিছে। এইফালে তামোল গছ আছে, বাঁহ গছ আছে, মানে বহুত ধুনীয়াকৈ সজাইছে। আৰু আপোনালোকে আশা কৰিছোঁ চাই ভাল পাব, আৰু শেষত কমেণ্ট কৰিবলৈ নাপাহৰিব কিন্তু কেনেকুৱা লাগিছে। আৰু এইটো ওপৰত আৰু এইখিনি তলৰখিনি, আৰু এইফালে দেখিছেনে এইবিলাক বাঁহ গছ ধুনীয়াকৈ ৰাখিছে। আৰু এইফালে আছে আপোনাৰ ডগীও আছে, আই থিংক দুটামান। তো সেই ডগী এই ঘৰো বনাই থৈ দিছে এইফালে, আৰু এয়া ধুনীয়াকৈ ফুলবিলাক লগাই থৈছে। এইটো ডগীটোৰ নাম হৈছে কাবি, আৰু এইয়া ষ্টাৰ লগাই থোৱা আছে যিহেতু খ্ৰীষ্টমাছ আহি আছে। আৰু আপোনালোকে চাই থাকক, মই বেছি কথা কৈ নাথাকোঁ। সোমাই যায়, এইটো তলত হয়, দেখিছেনে ইমান ধুনীয়াকৈ ৰাখিছে। আৰু এইখন হৈছে মেইন ডোৰখন, দুটা পাল্লাৰ ডোৰ হয়। তো এইফালে সোমাই যাব লাগিব, এইটো এণ্ট্ৰেঞ্চ এইটোৱে হয়। আৰু এইটো হৈছে লিভিং ৰুম হয়, আৰু ইয়াত তলত দুটা ৰুমো আছে, আৰু কিটচেন আছে, এইফালে ডাইনিং ৰুম আছে, আৰু এটা মানে কমন বাথৰুমো আছে। আৰু এই ৰুমবোৰতো মই দেখাব নোৱাৰিম কাৰণ ৰুমবিলাকত চবতে মানুহ আছে, লক হৈ আছে সেইকাৰণে। আৰু চাওকচোন ইমান ধুনীয়াকৈ ৰাখিছে নহয়, মানে বহুত চাফা হয় হোমষ্টেটো, বহুত ধুনীয়াকৈ ৰাখিছে, ডেক'ৰেশ্যনটো বিৰাট ধুনীয়াকৈ কৰিছে। তো চাই থাকক তেন্তে আপোনালোকে। আৰু এইফালে এটা কমন ৱাছৰুম আছে, যিহেতু গোটেই লিভিং ৰুমটোৰ এটা কমন ৱাছৰুম। আৰু এখন এইফালে ডাইনিং টেবুলো ৰাখিছে, তো আৰু ছাইডতে চোফা ৰাখিছে, আৰু ডাইনিং টেবুলৰ ছাইডতে এইফালে ধুনীয়াকৈ টি ছেটবিলাক সজাই ৰখা হৈছে। আৰু এটা কিটচেনো আছে, যিহেতু ইয়াতে এটা ফেমিলি থাকে যোনে হোমষ্টেটো মানে চোৱা চিতা কৰে। আৰু ইয়াতে ব্ৰেকফাষ্টটো দিয়া হয় আৰু চাহ দিয়া হয়, যদি বিচাৰে মানে বনাই দিয়ে। আৰু তো এইফালে ইমান ধুনীয়াকৈ ৰাখিছে দেখিছেনে। আৰু মই কিটচেনটো অলপ দেখাই দিছোঁ। ইয়াতে কিন্তু লাঞ্চ আৰু ডিনাৰটো নিজে বাহিৰৰ পৰা আনিব লাগিব, ইয়াতে চুইগি এইবিলাক মানে আহে। আৰু তো এইবিলাক অলপমান দেখাই দিলোঁ মই কিটচেনটো। আৰু কিটচেনৰ পৰা ওলাই এইফালে আকৌ এখন মেইন ডোৰ এখন আছে, ছেইম দুপাল্লাৰ এখন ডোৰ আছে। আৰু ডোৰৰ বেক চাইডত মানে এইটো বেক চাইডটো পৰে, বেক চাইডতে আকৌ এটা ডাইনিং এৰিয়া আছে, য'ত বহি মানে এনেকৈ চাহ এটা খাব পাৰে। আৰু ধুনীয়াকৈ ৰাখিছে, বহুত চাফাকৈ ৰাখিছে। আৰু যদি আপোনালোকে কেতিয়াবা মেংগলোৰ আহিব বিচাৰে তো এইটো হোমষ্টেত থাকিব পাৰে। তো মই ইয়াৰ গোটেই ডিটেইলছখিনি ডেছক্ৰিপশ্যনত দি দিম। ইয়াত কিন্তু অ'নাৰ নাথাকে, অ'নাৰ বাহিৰত থাকে, আৰু যোনটো ফেমিলি থাকে তেহেঁতে এইবিলাক চোৱা চিতা কৰে। আৰু তো চাই থাকিব, আৰু আছে মই ওপৰত দেখাই থাকিম এতিয়া আপোনালোকক। আৰু এইটো পূৰা বেক চাইডটো হয়, বেক চাইডটোত পূৰা মানে জংঘল আছে, আৰু কিন্তু বহুত চাফাকৈ ৰাখিছে, সেইটোৱে বহুত ভাল লাগিলে। আৰু ইয়াৰে প্ৰাইচবোৰ বহুত ৰিজনেবল হয়, ইমান কষ্টলি নহয়। আৰু এইফালেও এটা চিৰি ষ্টেপ আছে, মানে এইটো ওপৰলৈ যাব পাৰি আৰু ভিতৰেদিও যাব পাৰি। এইটো এতিয়া ব'লক মই ওপৰৰখিনি আপোনালোকক দেখাওঁ। মোৰ কিন্তু বিৰাটেই ভাল লাগিছে, মানে বহুত বেছিয়ে ভাল লাগিছে। তো আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই। ব'লক এতিয়া ওপৰৰ ৰুমবিলাক চাওঁ। এখন ধুনীয়া মিৰৰ,
এইফালে ওপৰত উঠি আহি আৰু এইখিনি ধুনীয়াকৈ ৰাখিছে, সোফা এটা ৰাখিছে আৰু এইফালে টেবুল ৰাখিছে আৰু ধুনীয়া ধুনীয়া পেইণ্টিং লগাইছে। এইখিনিও বিৰাট ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে। ইয়াতে বহি টি কফি খাব পাৰি আৰু এইটো এটা ৰুম, ওপৰতো আছে ৰুম, 3টা ৰুম আছে আৰু গোটেইকেইটা ৰুমৰ বা তলৰখিনিও আহিব পাৰে। আৰু ইয়াতে গোটেই কমন এটা ডাইনিং হল আছে, মানে বেলকনি টাইপৰে হয় আৰু। তো ব'লক এতিয়া আমি আকৌ অকণমান তললৈ নামি যাওঁ আৰু ইয়াৰে এইফালে গোটেই বেলকনিটো চাওঁ। বেলকনিটো মানে কমন বেলকনি হয়, যিমান যাৰ ৰুম আছে চবৰে আৰু। সেইটো বিৰাট ধুনীয়াকৈ বনাইছে। ইয়াতে আমি ধৰক ব্ৰেকফাষ্টটো ইয়াতে খাব পাৰোঁ, তাৰপিছতে আৰু বাকী যদি ইয়াত অৰ্ডাৰ কৰি খাব লাগিব, ধৰক ৰাতি যদি খাওঁ আমি ডিনাৰৰ কাৰণে বা লাঞ্চ কৰিলোঁ তেতিয়া, তো ইয়াত আমি বহি পেলাই খাব পাৰোঁ। যিহেতু খ্ৰীষ্টমাছ মানে আহি পালে ন, তো এইখানে ষ্টাৰ লগাই থোৱা আছে আৰু এইফালে তলত ওপৰৰ পৰা ভিউটো বিৰাট ধুনীয়া হয় দেখাত। আৰু আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা। আৰু যদি মেংগলোৰ আহিব বিচাৰিছে তো এইখন হোমষ্টেত আহিব পাৰে, বিৰাট ধুনীয়া হয় আৰু প্ৰাইচটো বহুত বেছিও নহয়, ৰিজনেবল প্ৰাইচ হয়। মই পাছত ক'ম বাৰু বাকীবিলাক। আৰু সেইফালে কিবা এটা আছে, পানী কি ধৰিব পৰা নাই এতিয়া। ধুনীয়া এটা বতাহ দি আছে। ইফালে বেলিটো আৰু এতিয়া ব'লক আমাৰ ৰুমটো দেখাওঁ আৰু মোৰ ফ্ৰেণ্ড ৰুমটো দেখাম। তেহেঁতে এতিয়া ফ্ৰেছ হৈ আছে ন, পাছত দেখাম মই আপোনালোকক ৰুমটো। এতিয়া যাওঁ ব'লক। এইটো এটা ৰুম, ইয়াতো আছে। কাৰ্পেটখন যে কিমান ধুনীয়া লাগিছে চাওকচোন। দেখাম। এইটো আমাৰ ৰুম। আৰু এইটো হৈছিল আমাৰ ৰুম। এখন বেডখন, আৰু এইফালে দেখিছে মিৰৰখন কি ধুনীয়া, দেখিয়ে ভাল লাগি গৈছে মিৰৰখন। এখন মিৰৰখন আৰু এইফালে টিভি, এইফালে বস্তুবোৰ থৈ দিছোঁ। এইফালে বেগ চেগ আৰু আজি পিন্ধি গৈছিলোঁ ন অথনি, কাপোৰ চাপোৰবিলাক এইবিলাক এনেকৈ থোৱা আছে। এখন টেবুল আৰু এইবিলাক দিছেনে এনেকৈ পেইণ্টিংবিলাক কৰা আছে, ধুনীয়া লাগিছে। আৰু এইফালে বাথৰুম, অলপমান দেখাই দিছোঁ আৰু এইটো হৈছে মোৰ ফ্ৰেণ্ডৰ ৰুমটো হয়। অলপমান মই দেখাই দিলোঁ। এতিয়া ৱাছৰুমটো দেখুওৱা নাই আৰু, কাৰণ একেই হয় আৰু ন। আৰু আপোনালোকে হোমষ্টেটো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। তেন্তে আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাওঁ। তেন্তে আজিলৈ আহিছোঁ, বাই বাই।